নমস্কাৰ টুৱেণ্টি ফ'ৰ লাইভ চাই থকাৰ বাবেই ধন্যবাদ আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ মিঠাতেল দিম বুলি কওঁতেই কংগ্ৰেছে ইটিকিং কৰিছে কিয়নো গৌৰৱ গগৈ হৈছে বিদেশী আৰু ইংলেণ্ডত বিশেষকৈ ছানফ্লাৱাৰ অইলহে ব্যৱহাৰ কৰা হয় তাত মিঠাতেলৰ কোনো ভেলু নাই গতিকে গৌৰৱ গগৈ এতিয়া মিঠাতেল দিয়াৰ বাবেই মিঠাতেল দিম বুলি কওঁতেই ইটিকিং কৰিছে যদিহে ছানফ্লাৱাৰ অইল দিম বুলি ক'লোহেঁতেন তেতিয়াহ'লে তেওঁলোকে ভাল পালেহেঁতেন এনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ সমালোচনা কৰিছে গৌৰৱ যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণত কৈছিলে যেবাৰ কংগ্ৰেছক তোলা ধুনা মন্তব্য মুখ্যমন্ত্ৰীৰ ইংলেণ্ডত ছানফ্লাৱাৰ তেল খাই সাংসদ গৌৰৱ গগৈ বিজেপি চৰকাৰে দুখীয়া মানুহক মিঠাতেল দিম বুলি কওঁতে কংগ্ৰেছে কৰিছিল ইটিকিং মিঠাতেলৰ সলনি ছানফ্লাৱাৰ তেল বুলি ক'লে নিশ্চয় বুজিলেহেঁতেন মুখ্যমন্ত্ৰীৰ বিস্ফোৰক মন্তব্য দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে এইবাৰ মিঠাতেল সন্দৰ্ভত কৰিছে মন্তব্য আৰু গৌৰৱ গগৈক এনেদৰে তুলা ধূলা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে এইবাৰ মিঠাতেলৰ যুঁজত নামিছে যিহেতু দৰিদ্ৰ লোকক মিঠাতেল দিম বুলি কোৱাত কংগ্ৰেছে ইটিকিং কৰি আছে গৌৰৱ গগৈ ইংলেণ্ডত থাকি গোটেই থাকে গতিকে গৌৰৱ গগৈ মিঠাতেলৰ মূল্য নুবুজে তেওঁ ছানফ্লাৱাৰ তেল বুলি কোৱা হ'লে বুজিলহেঁতেন দৰিদ্ৰ লোকক মিঠাতেল দি বুলি কোৱাত কংগ্ৰেছে ইটিকিং কৰি আছে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰীয়ে কৈছে যে যদিহে মই ছানফ্লাৱাৰ অইল ক'লোঁ হয় মিঠাতেলৰ পৰিৱৰ্তে তেতিয়াহ'লে ভাল পালেহেঁতেন বুজিলেহেঁতেন গৌৰৱ গগৈ কিয়নো তেওঁ হৈছে বিদেশী তেওঁ থাকে ইংলেণ্ডত তেওঁৰ পৰিয়াল থাকে ইংলেণ্ডত গতিকে ইংলেণ্ডত মিঠাতেল ব্যৱহাৰ নহয় ইংলেণ্ডত ব্যৱহাৰ হয় ছানফ্লাৱাৰ অইল আৰু সেই ছানফ্লাৱাৰ অইলৰ কথা যদি মই ক'লোঁ হয় তেতিয়াহ'লে হয়তো বুজিলেহেঁতেন কংগ্ৰেছে কংগ্ৰেছে এটিকিং কৰি আছে মই মিঠাতেল দিম বুলি কোৱাত আৰু গৌৰৱ গগৈক সমালোচনা মুখ্যমন্ত্ৰীগৰাকীৰ যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে এটা সভাৰ ভাষণত তেওঁ কৈছিলে যে ছাব্বিছত মোক ইলেকশ্যন দি ভোট দি জিকাই দিলে মই যি ৰেচনৰ কাৰ্ড আছে সেই ৰেচন কাৰ্ডত সংযোজন কৰিব পাৰি মিঠাতেল বুলি উল্লেখ কৰিছিলে মুখ্যমন্ত্ৰীয়ে আৰু কম দামতে সুলভ মূল্যত মিঠাতেল দিয়া হ'ব বুলি কৈছিলে মুখ্যমন্ত্ৰীয়ে গতিকে সেই যি ভাষণ আছিলে সেই ভাষণটোক লৈ এতিয়া কংগ্ৰেছে কৰিছে ইটিকিং আৰু কংগ্ৰেছৰ এই ইটিকিঙক লৈ এইবাৰ মুখ্যমন্ত্ৰীৰ বিস্ফোৰক মন্তব্য যে গৌৰৱ গগৈ বিদেশী আৰু ইংলেণ্ডত ছানফ্লাৱাৰ অইলহে ব্যৱহাৰ হয় গতিকে তেওঁ ছানফ্লাৱাৰ অইলৰহে মূল্য বুজি পাব দুখীয়া মানুহৰ খোৱা খাদ্য মিঠাতেলৰ মূল্য তেওঁ বুজি নাপায় বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ মন্তব্য আছে এই মুহূৰ্তত সেয়া শুনাবলৈ কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিওঁ বুলি কওঁতে আমাক ইটিকিং কৰি ছ'চিয়েল মাধ্যমত কথা কৈ আছে ৰাতিপুৱা মই ৰিচাৰ্ছ কৰিছিলোঁ যে ইংলেণ্ডত কি খায় তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত ছানফ্লাৱাৰ তেল খায় গৌৰৱ গগৈ দুয়োটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে ব্ৰিটিছ হয় গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে ছানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টিটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা যোৱা কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিওঁ বুলি কওঁতে আমাক ইটিকিং কৰি ছ'চিয়েল মাধ্যমত কথা কৈ আছে ৰাতিপুৱা মই ৰিচাৰ্ছ কৰিছিলোঁ যে ইংলেণ্ডত কি খায় তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত ছানফ্লাৱাৰ তেল খাওঁ গৌৰৱ গগৈ দুইটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে ব্ৰিটিছ হয় গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে ছানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টীটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা যোৱা কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিম বুলি কওঁতে আমাক ইটিকিং কৰি ছচিয়েল মাধ্যমত কথা কৈ আছে ৰাতিপুৱা মই ৰিচাৰ্ছ কৰিছিলো যে ইংলেণ্ডত কি খায় তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত ছানফ্লাৱাৰ তেল খায় গৌৰৱ গগৈ দুইটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে ব্ৰিটিছ হয় গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে ছানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টীটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা